নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। এয়া হৈছে ৰাতিপুৱাৰ সময়। মই এতিয়া ঘৰ কাঠি লেচাই আছোঁ। এইদৰে মই আজি আপোনালোকক ৰন্ধন প্ৰণালী আজি দৈনন্দিন কামৰ ব্যস্ত ভিডিঅ' এটি বনাবলৈ লৈছোঁ। আপোনালোকে নিশ্চয় প্ৰথমৰ পৰা শেষলৈকে চাব। এয়া হৈছে কমলকাট মাছ। কমলকাট মাছ আৰু আলুৰে মই ব্যঞ্জন বনাম আৰু দিম। মই এয়া হৈছে থেকেৰা টেঙা কেইপাতমান মই তিয়াই থৈছোঁ। আৰু আনফালে মই কাচকল ফ্ৰাই কৰিছোঁ। এতিয়া মই ব্যঞ্জনত পানী দিলোঁ। এতিয়া মই মাছ দিম। যিহেতু মোৰ ব্যঞ্জনখন হ'লে কিছু সময় উতলিব দিম, তেতিয়াহে আঞ্জাখন সোৱাদ হ'ব। পুঠি টেঙাৰে বনোৱা মোৰ মাছৰ ব্যঞ্জনখন হ'লে এতিয়া মই নিমখ দিলোঁ। এয়া থুইকেৰা টেঙাৰে বনোৱা মোৰ মাছৰ ব্যঞ্জনখন হ'ল। কোনে কোনে বাৰু থুইকেৰা টেঙাৰে মাছৰ ব্যঞ্জনখন ভাল পায় কমেণ্টত জনাবচোন। মই কিন্তু গৰম দিনত যেতিয়া বাৰিষা হ'ব, গৰম হ'ব, তেতিয়া মই টেঙাৰ ব্যঞ্জন খাই বহুত সোৱাদ পাওঁ। মই তিনিটা বাটিত আঞ্জা ভগাই আছোঁ কাৰণ আমাৰ এজন নিৰামিষ মানে মাছ মাংস একোৱে নাখায়। ইয়াৰ মই বেলেগকৈ ৰান্ধিছোঁ। এয়া সৰু মাছ ভাজি আৰু কাচকল আৰু মাছৰ ডিমা আৰু মাছ আৰু এয়া হৈছে থুইকুৰা টেঙাৰ জোল, মাছৰ জোল। এতিয়া মই খাবৰ বাবে ৰেডি কৰিম। মই ৰন্ধন প্ৰণালী চাই আপোনালোকে কেনে পালে কমেণ্টত জনাবচোন। যদিহে ভাল লাগিছে সকলোৱে বাৰু লাইক কৰিব, তেতিয়াহে মই ন ন ভিডিঅ'লৈ আনিবলৈ উৎসাহ পাম। সকলোকে মই ধন্যবাদ জনাই এতিয়া মই খাবৰ বাবে ৰেডি কৰিছোঁ।